আপোনালোক সকলোকে স্বাগতম জানাই। নলবাৰীৰ ঘগ্ৰাপাৰৰ যিগৰাকী অচি, সেই অচি এতিয়াও পলাতক। বিশেষকৈ বিমান ৰয়ৰ কুকৰ্মই এতিয়া সমগ্ৰ অসম আৰক্ষীকে লজ্জানত কৰিছে। ডিজিপি জি পি সিঙে তাৎক্ষণিকভাৱে নলবাৰীলৈ গৈ বৰ্খাস্ত কৰিছে সেইগৰাকী ঘগ্ৰাপাৰৰ অচি বিমান ৰয়ক। কিন্তু এতিয়াও কিয় পলাতক অৱস্থাত আছে বিমান ৰয়? সাধাৰণতে অপৰাধী পলায়ন কৰাৰ পাছত অপৰাধীক এনকাউণ্টাৰ কৰা দেখিবলৈ পোৱা যায় আৰক্ষীয়ে। কিন্তু সেই আৰক্ষীয়ে এইবাৰ আৰক্ষী থানাৰ অচি পলায়ন কৰা বিষয়ত কিয় নিমাত, সেই প্ৰশ্ন এতিয়া জনতাৰ প্ৰশ্ন। কিন্তু তাৰ মাজতেই ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ মন্তব্য কৰিছে এইগৰাকী অচিক লৈ। এগৰাকী অচিক লৈ কৈছে যদিহে তেওঁৰ মৃত্যু হোৱা নাই তেন্তে অসম আৰক্ষীয়ে তেওঁক হেণ্ডকাফ লগাবই। এই মুহূৰ্তত সেই খবৰ জনাইছোঁ আমি আপোনালোকক। পলাতক অচি বিমান ৰয়ক লৈ ইমান চিন্তা কৰি লাভ নাই। পলাই সাৰিব নোৱাৰে নিলম্বিত অচি বিমান ৰয়। পলাতক সকলো আসামী ধৰা পৰিছে। এই ইহ সংসাৰত যদি বিমান ৰয় আছে ওলাব। বিমান ৰয় যদি নিজে আৰু ওলাব নোখোজে তেন্তে বেলেগ কথা। বিমান ৰয়ৰ ঘটনাক লৈ টেনশ্যন লোৱাৰ প্ৰয়োজন নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য। পলাতক অচি বিমান ৰয়ক লৈ এই ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। জনাই গৈছোঁ কি অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এইবাৰ দেখিবলৈ পোৱা গৈছে বিমান ৰয় যিগৰাকী ঘগ্ৰাপাৰ থানাৰ অচি আছিল, যিগৰাকীয়ে থানাৰ ভিতৰতে কিশোৰীৰ আপত্তিজনক ফটো তুলিছিল, সেইগৰাকী অচিৰ বাবে এতিয়া সমগ্ৰ অসম আৰক্ষী লজ্জানত হৈছে। কিয়নো খাকী পোচাকত এইগৰাকী অচিয়ে এতিয়া আকৌ দাগ লগাইছে। আৰু ঘটনা সংঘটিত হোৱাৰ পাছৰে পৰা পলাতক অৱস্থাত আছে অচি বিমান ৰয়। কিন্তু বিমান ৰয়ক লৈ এইবাৰ এটা ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই ইহ সংসাৰত যদি বিমান ৰয় আছে তেন্তে ওলাব, বিমান ৰয় যদি নিজে আৰু ওলাব নোখোজে তেন্তে বেলেগ কথা। বিমান ৰয়ৰ ঘটনাক লৈ টেনশ্যন লোৱাৰ প্ৰয়োজন নাই বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য প্ৰদান কৰা দেখিবলৈ পোৱা গ'ল। এই মুহূৰ্তত সেই বিশেষ মন্তব্যটো শুনোৱাবলৈ চেষ্টা কৰিছোঁ। ইমান কিয় চিন্তা কৰিছে, ক'তনো যাব, ভাৰতৰ ভিতৰতে আছে, আহি এদিন ওলাবই, ইমান টেনশ্যন লৈ থাকিলে আমাৰ অসুবিধাহে, পুলিচে ক'ত যাব? এতিয়াতো যিমান মানুহ পলাতক হৈ থাকে 7 দিন 8 দিন 2 দিন 10 দিনৰ পিছততো আহি ওলাই, যদি এই ইহ সংসাৰত থাকেতো ওলাব, যদি কিবা কাৰণত তেওঁ নিজে ভাবে যে মই আৰু নোলাওঁৱেই তেতিয়া বেলেগ কথা। গতিকে মোটামুটি এইটো লৈ ইমান টেনশ্যন ল'ব নালাগে। ইমান কিয় চিন্তা কৰিছে, ক'তনো যাব, ভাৰতৰ ভিতৰতে আছে, আহি এদিন ওলাবই, ইমান টেনশ্যন লৈ থাকিলে আমাৰ অসুবিধাহে, পুলিচে ক'ত যাব? এতিয়াতো যিমান মানুহ পলাতক হৈ থাকে 7 দিন 8 দিন 2 দিন 10 দিনৰ পিছততো আহি ওলাই, যদি এই ইহ সংসাৰত থাকেতো ওলাব, যদি কিবা কাৰণত তেওঁ নিজে ভাবে যে মই আৰু নোলাওঁৱেই তেতিয়া বেলেগ কথা। গতিকে মোটামুটি এইটো লৈ ইমান টেনশ্যন ল'ব নালাগে। ইমান কিয় চিন্তা কৰিছে, ক'তনো যাব, ভাৰতৰ ভিতৰতে আছে, আহি এদিন ওলাবই, ইমান টেনশ্যন লৈ থাকিলে আমাৰ অসুবিধাহে, পুলিচে ক'ত যাব? এতিয়াতো যিমান মানুহ পলাতক হৈ থাকে 7 দিন 8 দিন 2 দিন 10 দিনৰ পিছততো আহি ওলাই, যদি এই ইহ সংসাৰত থাকেতো ওলাব, যদি কিবা কাৰণত তেওঁ নিজে ভাবে যে মই আৰু নোলাওঁৱেই তেতিয়া বেলেগ কথা। গতিকে মোটামুটি এইটো লৈ ইমান টেনশ্যন ল'ব নালাগে।